¿Qué es lo মোৰ দেউতাতকৈ মোৰ দেউতা বয়সীয়া কৰি গৈ এখন আৰু যিবোৰ দেউতা যিমান শ্ৰদ্ধা
কোনো কোনো চাগে কম হয় এখন বিহুৰ প্ৰতি মোৰ শ্ৰদ্ধা ভাল পোৱা আৰু উৎফুল্লিত কিমান হয় সেইখিনি কেৱল মই ভাষাৰে বুজাব নোৱাৰো, কেৱল মই বুজিব অনুভৱ কৰিছোঁ। লতাশিল বিহু মঞ্চৰ বাবে এটা সপোন আছিল, সদায় সপোন হৈ থাকিব, এনেকুৱা নহয় যে আজি অনুষ্ঠান কৰিবলৈ পাইছোঁ কাৰণে মোৰ সপোনখিনি পূৰা হৈ গ'ল। ভৱিষ্যত দিনতো লতাশিল বিহু মঞ্চখন সদায় মোৰ আপোন হৈ থাকিব, সেয়া মই আজি প্ৰতিশ্ৰুতি কৰিছোঁ আপোনালোকৰ আগত। আৰু কমিটিৰ কৰ্মকৰ্তাসকলৰ পৰা এটা জোৰকৈ হাত চুবুৰী ইয়াত থকা মোৰ ভিতৰত ৰাইজে যদি দিয়ে আমাৰ ভাল লাগে। থেংক ইউ, খুব ভাল লাগে, খুব আশাবাদী আছিলোঁ লতাশিল মঞ্চখনত লৈ পেলাই। অলপ দেৰি হ'ল, যি কি নহওক আগৰ কেইজন যিকেইগৰাকী শিল্পীয়ে গাইছে খুব ধুনীয়া অনুষ্ঠান পৰিৱেশন কৰিছে, মই শুনি আছোঁ গাড়ীখনক লৈ। এটা জোৰকৈ হাত চুবুৰী তেখেতসকলৰ কাৰণে এতিয়া মোৰ খুব ভাল লাগিব, খুব খুব ভাল লাগিছে। চ' অনুষ্ঠান আৰম্ভ কৰিছোঁ মোৰ জনপ্ৰিয় গীতৰ সম্ভাৰে, আৰু যিখিনি গীত কৰিছোঁ সেইখিনি গোটেইখিনি এণ্টাৰটেইনিং নম্বৰ, আমাৰ বিনোদন ধৰ্মী গীত, আমি তেনেকুৱা ধৰণৰ গীতেই কৰি ভাল পাওঁ, তেনেকুৱা ধৰণৰ গীতবোৰ কৰি আপোনালোকৰ মাজত জনপ্ৰিয় হৈছোঁ বুলি ভাবোঁ। গতিকে মোৰ যি গীতৰ তালিকা আৰম্ভ কৰিছোঁ, আহক বিনোদন ধৰ্মী। থেংক ইউ। মানুহ অনুমান কম যদিও এটি গীত কৰিছোঁ যোৱা তিনি বছৰত, খুব জনপ্ৰিয়। ইয়াত যিমানখিনি শ্ৰোতা দৰ্শক আছে সকলোৱে শুনি ভাল পাব মোৰ বিশ্বাস, বিশ্বাস আৰু গীতটি যদি ভাল পায় ইমান উকি মাৰিব ভাল লাগিব আমাৰ। অকমান ফুটি কৰিব যিমানখিনি দৰ্শক সমাগত হৈছে ভাল লাগিব। আমাক কৈছোঁ ফুটি কৰ সকলোৱে, বিহুৰ শুভেচ্ছা জনাইছোঁ সকলোৱে।
Thank you.
Thank you.
আমি গীত আরম্ভ করার আগত আপনাদের যদি থাকি আমার গুনগুনায় ভাল লাগবে, আমার গীত এনেকা আসলে আপনাদের শুনেছে গীতটি যদি আছে তোমাদে তুমি জানো কবি পাপি কিবা গরম সকলে যিমানখিনি খবর লাইজ আছে সকলে একেলগে কব আমার ভাল লাগিব দেই। তোকে দেখিলে লাগি যায় তোকে কৰি দিও কৰি দিও কৰি দিও কৰি দিও কৰি দিও লাগে মৰম। ¡Gracias!
আজি মানুহৰ বিহু 15 তাৰিখ পালে দুটা বাজিলে
গতিকে আমি আজিৰ দিনটোত সকলোৱে হুঁচৰি যোৱা যদি পাব ফুল নহয় গতিকে এই গীতটি হুঁচৰি ধৰিব ভাল লাগিব বুলি ক'ব লাগিব দেই আমাৰ কৈছো যদি সময় সুযোগ সুবিধা লাগে পরিবেশ যদি থাকে নিশ্চয় গান গাম থ্যাংক ইউ সো মাছ থ্যাংক ইউ